বেংককত থাইলেণ্ড অপেন মাৰ্শ্বেল আৰ্টছ 2023। গুৱাহাটী বিমানবন্দৰৰ পৰা ৰাওনা অসমৰ খেলুৱৈ আৰু টীম মেনেজাৰ ৰূপে GM গমে থাপা। অহা 21-22 আৰু 23 ছেপ্টেম্বৰত বেংককত অনুষ্ঠিত হ'ব থাইলেণ্ড অপেন ইণ্টাৰনেশ্যনেল অল ষ্টাইল মাৰ্শ্বেল আৰ্টছ গেমছ 2023। এই আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিব দুগৰাকী অসম সন্তানে। তেওঁলোক হ'ল GM গমে থাপা আৰু জিতেন মহন্ত। GM গমে থাপাই 50 বছৰ ঊৰ্ধৰ কুম্ফু টাউলুত খেলাৰ বিপৰীতে জিতেন মহন্তই 42 ঊৰ্ধৰ কুম্ফু টাউলুত প্ৰতিনিধিত্ব কৰিব। বুধবাৰে গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ পৰা 5-জনীয়া দলটো বেংকক অভিমুখে ৰাওনা হৈছে। অসম এৰাৰ প্ৰাক্ষণত ভাৰতীয় দলটোক ফুলাম গামোচা পিন্ধাই শুভেচ্ছা জ্ঞাপন কৰিলে ইণ্টাৰনেশ্যনেল অল স্পৰ্টছ গেমছ ফেডাৰেশ্যনৰ সদস্যসকলে। ইফালে ভাৰতীয় দলটোৰ টীম মেনেজাৰৰ দায়িত্বত আছে GM গমে থাপা। প্ৰশিক্ষক ৰূপে আছে প্ৰফেচাৰ নৃপেন্দ্ৰ ডেকা আৰু শিফু ৰাজকুমাৰ। আনহাতে সহকাৰী প্ৰশিক্ষকৰ দায়িত্ব পালন কৰিছে মৃণাল বৈশ্যই। ক্ৰীড়া অনুৰাগীৰ আশা, থাইলেণ্ড অপেন মাৰ্শ্বেল আৰ্টছ 2023ত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰি অসম তথা দেশলৈ গৌৰৱ কঢ়িয়াই আনক অসমৰ এই দুগৰাকী খেলুৱৈয়ে। থাইলেণ্ডৰ বেংককত অসমৰ দুই প্ৰবীণ খেলুৱৈয়ে উৰুৱাওক ভাৰতৰ তিৰংগা। নিউজ ডেস্ক ৰিপোৰ্ট, অলিম্পিয়া স্পৰ্টছ।